गुड मर्निंग हैप्पी न्यू इयर मोर तरफर पर 2020 सनर हैप्पी न्यू इयर शुभेच्छा ज्ञापन करिছো। मोर नाम जुबाइर अहमद फ्रम टीम डायनामिक। मैं टीम डायनामिकर तरफर पर आज गोटे भारतवर्ष हुजाई डिस्ट्रिक्ट और सकलो शिक्षित युवक युवती एटा इनफरमेशन जी आसे डायनामिकर तरफर पर কৈ আছো। जी टीम डायनामिक आज एटा लेखत लबलगिया टीम हबलै गई आसे। जी टीम डायनामिकर लगत आपुनी जिकोनो स्टेजर पर जिकोनो डिस्ट्रिक्टर पर जिकोनो भारतवर्षर बाहिर पर एटा व्यवसाय करिब पारे। आपुनी जदि चाकरिओ करे सरकारी बा प्राइवेट सेक्टर चाकरिओ करे तार पिछतो आपुनी ई कामটো करि पेলাই आपुनार जीवनটো एटा एक्स्ट्रा अर्डिनारी इनकाम करिब पारे। गतिके मैं एनेকুৱা एटा टीमर एनेকুৱা एटा व्यवसायर नाम एनेকুৱা एटा बिजनेसर नाम कবলৈ गई आছো। जिटुर कोम्पानीर नाम हल वेस्टिज मार्केटिंग प्राइवेट लिमिटेड। आपुनी बहुते पाइছে बहुते आसलते आमी सकलोके मैं सकलोके एटुৱে अनुरोध करिम जे आपनालोके এই কোম্পানীটোৰ বিষয়ে ভালকৈ বুঝক, কোম্পানীটোৰ বিষয়ে স্টাডি কৰক, তাৰ পিছত আৰম্ভ কৰিব। গতিকে আপোনাৰ লাইফত ইয়াত বহুত দিবলগীয়া আছে। মানুহে লাখ লাখ টকা ইনকাম কৰি হাজাৰ হাজাৰ টকা ইনকাম কৰি তেওঁলোকৰ জীৱন অতিবাহিত কৰিছে। এই কোম্পানীটো বেষ্টিজ কোম্পানীটো 2004 চনত জন্ম হৈছিলে। আজি 16 বছৰ ৰানিং হৈ পেলাই গোটেই ভাৰতবৰ্ষতো আছেই, विदेशतो कोम्पानीটো व्यवसाय आरम्भ करिছে, बिजनेस आरम्भ करिছে। दुबाई, बाहरेन, बांग्लादेश, नेपाल, सऊदी आरब और ओमान। गतिके এনেকুৱা এটা লাকি কোম্পানী যেটো কোম্পানীত আপুনি ইণ্ডিয়াত থাকি পেলাই বিদেশত বিজনেস ইস্টাব্লিশ কৰিব পাৰে। পুৰা নেটওয়ার্ক আপুনি কৰিব পাৰে। আপুনি যতে ইচ্ছা নাথাকক কিয় তাতে গৈ পেলাই আপুনি এই নেটওয়ার্ক কৰি পেলাই তাৰ পৰা আপুনি ইনকাম আৰ্নিং কৰিব পাৰে। গতিকে আপোনাৰ এই কোম্পানীটোৰ লক্ষ্য হল যেটো লক্ষ্য আজি 2025-2025 50টা 50 কাউন্ট্রি ঘূৰি ফুৰিব আৰু 20,000 crore টাৰ্নওভাৰ হ'ব আৰু গ্লোবাল যেটো ৰ্যাঙ্ক হ'ব আজিৰ দিনত 60 টাৰ্ণত আছে টপ 10ৰ ভিতৰত যাব এই কোম্পানীটো। গতিকে এই কোম্পানীটো যিসকল মানুহে ধৈৰ্য সহকাৰে কাম কৰিছে সেইসকল সফলতা পাইছে। নিশ্চয় আপোনালোক সফল হ'বলৈ চেষ্টা কৰক আৰু টিম ডাইনামিকৰ লগত আহক। আপোনালোকক দেখুৱাই দিম হকিকত আসল ভেষ্টিজ কোনটো হয় আৰু আৰু যিসকল এনে ভেষ্টিজ কৰি আছে সেইসকলকো মই পৰামৰ্শ দি আছো। আপোনালোকে ভেষ্টিজটো ভালকে কৰক, ভালকে ভেষ্টিজিয়ান হওক, ফুল টাইম ভেষ্টিজিয়ান হওক। লাগিলে আপুনি পাৰ্ট টাইমত হিচাপত কাম কৰি পেলাই গৈ ফুল টাইমত এদিনত আপোনাক এইটো ফুল টাইম ইনকাম দিব। গতিকে থেংক ইউ সো মাচ, উইশ ইউ ৱেল। আৰু যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে আপুনি লাইক কৰক, শ্বেয়াৰ কৰক, কমেণ্ট কৰক। আমাৰ এই চেনেলটো সাবস্ক্রাইব কৰক আৰু বেল আইকনটো ক্লিক কৰি ৰাখক যাতে আহিবলগীয়া আমাৰ শিকিবলগীয়া যি বেষ্টিজ ইনফৰমেশ্যন যি টিম ডাইনামিকৰ যি শিক্ষা প্ৰভাইড কৰি থাকিব সেই শিক্ষাৰ যিটো ভিডিঅ' আহিব সেইটোৰ নটিফিকেশ্যন আপোনালৈ প্ৰথমে যাব।